আপুনি কেতিয়াবা ভাবিছেনে প্ৰত্যেকজন ব্যক্তিৰ ওচৰতে 24 ঘণ্টা সময় আছে। এই 24 ঘণ্টাৰ ভিতৰত কিছুমান ব্যক্তি বহুত ধনী হৈছে আৰু কিছুমান ব্যক্তি প্ৰত্যেক দিনাই গৰীব হৈ গৈ আছে। ইয়াৰ কাৰণটো কি? কিছুমান ব্যক্তি আপুনি দেখিবলৈ পাইছে বহুত ষ্ট্ৰাগল কৰে, তাৰ পিছত সকলোখিনি থকাৰ পিছতো শিক্ষা দীক্ষা সকলোখিনি আছে, গতিকে তাৰ পিছতো তেওঁ কৰবাত নহয় কৰবাত লাভ হৈছে, যাৰ বিনিময়ত এই 24 ঘণ্টাৰ ভিতৰত পৃথিৱীত আটাইতকৈ বেছি টকা ইনকাম কৰা ব্যক্তি আছে আৰু আটাইতকৈ জিৰ' লেভেলত থকা ব্যক্তিও আমি দেখিবলৈ পাইছোঁ। গতিকে আমি যদি চাওঁ, হোৱাই মেজৰিটি অফ দ্য পিপল কণ্টিনিউ ষ্ট্ৰাগলিং। বহুত মানুহে এফালৰ পৰা কষ্ট কৰি আছে, কিছুমানে কষ্ট নকৰাকৈ বহুত কিবা কিবি পাই আছে। আমাৰ মনত কেতিয়াবা অকণমান খেলি মেলিৰ সৃষ্টি হয়, নহয়নে বাৰু? মেজৰিটি ব্যক্তি দেখা গৈছে সকলোখিনি আছে, তেওঁৰ মটিভেশ্যন আছে, হাৰ্ডৱৰ্ক আছে, ক্লিয়াৰ গ'ল আছে, ৰাইট এটিটিউড আছে, কণ্টিনিউছ প্ৰচেছত এফৰ্ট লগাইছে, সদায় চুট পেণ্ট টাই মাৰি কণ্টিনিউছ অফিচত যায়, কণ্টিনিউছ কামত ওলাই যায়, এভৰিথিং ৱাজ ইন প্লেচ, সকলো আছে, কিন্তু এতিয়ালৈকে তেওঁৰ ৰিজাল্ট ওলোৱা নাই। ইয়াৰ কাৰণ কি বাৰু? যদি আপুনি চিন্তা কৰি চায়, গ'ল, ইণ্টেনশ্যন, ড্ৰিম, মটিভেশ্যন, হাৰ্ডৱৰ্ক আৱশ্যক আছে, কিন্তু এইটোৱে যথেষ্ট নহয়। আমি এটা ডিপ ৰুটেড চাব লাগিব, একচুৱেলি কি হৈ আছে তেওঁৰ ভিতৰত। ইমানখিনি থকাৰ পিছতো এজন ব্যক্তি সফল হোৱা নাই। আমি যদি আভ্যন্তৰীণ দিশ যদি নাচাওঁ, তেতিয়াহ'লে আমাৰ মাজত এই ভুলটো ওলাই নপৰিব। গতিকে এইটো বহুত ফেক্ট কি এইটো? উই নিড এ চিয়'ৰ শ্বট ছিষ্টেম ডেট উইল গিভ আছ ছাকচেছ। গতিকে মই বিচাৰোঁ এনেকুৱা কি ফৰ্মুলা আছে আমাৰ হাতত, সকলোখিনি থকাৰ পিছতে এজন ব্যক্তিয়ে সফল নহয়। গতিকে আমি একেলগে বিচাৰিম, যদি প্ৰভুৰ দয়া হয়, ডেফিনেটলি এনেকুৱা এটা চিয়'ৰ শ্বট ছিষ্টেম বনোৱাৰ চিন্তা কৰা গৈছে, যিটোৱে মই আপোনালোকক দিব বিচাৰিছোঁ, যিটো ছিষ্টেমৰ জৰিয়তে আপুনি 100% সফলতা পায়। মোৰ নাম গিয়াছুদ্দিন আহমেদ, ঘৰ গুৱাহাটী গণেশগুৰি। মই এই ছিষ্টেমটোৰ লগত প্ৰায় 22টা বছৰ থকাৰ পিছত মোৰ মনলৈ আহিছে যে কিয়নো মই এনেকুৱা এটা অনলাইন কোৰ্চ চিন্তা কৰোঁ, যিটোৰ কাৰণে সকলো ব্যক্তিৰ উপকাৰ হয়, ৰাইট? এইটো কোৰ্চ এনেকুৱা এটা কোৰ্চ যিটোৱে আপোনাক 100% সফলতা দিব পাৰে। ধৰি লওক, আপুনি, মই এটা উদাহৰণ দিছোঁ, এজন ব্যক্তিয়ে সন্মুখত এখন ৱাল আছে, তেওঁৰ মটিভেশ্যন আছে, সকলো স্কিল আছে, কিন্তু তেওঁক মটিভেট কৰা হৈছে যে ৱালৰ বেক চাইডে তেওঁ 1 কোটি টকা আছে, তেওঁ ৱালখন ভাঙি দিব পাৰিলে 1 crore ইনকাম পাব। কিন্তু তেওঁ যদি হাতত একো হাতিয়াৰ নাই, একো নাই, মূৰত যদি এটা হেলমেট লৈ যদি তেওঁ ৱালখনত মাৰি দিয়ে, আপোনালোকে নিশ্চয় গম পায় হেলমেট ভাঙিব নে তেওঁৰ মূৰ ভাঙিব নে ৱাল ভাঙিব, ডেফিনেটলি আপুনি জানে। কিন্তু তাৰ পিছতো তেওঁ হাৰি গ'ল, হাৰাৰ পিছত আকৌ তেওঁক ক্লেপিক দিয়া গ'ল, অকণমান মটিভেট কৰা গ'ল, তাৰপিছত তেওঁ আকৌ এবাৰ খাৰা হৈছে, এইবাৰ হৈ যাব। কিন্তু আকৌ যোৱাৰ পিছত তেওঁ যদি আকৌ পিছ হুঁহকি আহিব, ইয়াৰ কাৰণ এটাই, কিয়নো তেওঁ হেলমেটেৰে তেওঁ কেতিয়াও ৱাল ভাঙিব নোৱাৰে। তাৰ ঠাইত যদি আপোনাৰ JCB কোম্পানীৰ যিটো মেচিন, ৱাল ভঙা যিটো মেচিন, সেই মেচিনটো আনি যদি এবাৰ দেখুৱাই দিয়া যায়, তেওঁক যদি লগাই দিয়া যায়, তেতিয়া 100% তেওঁ কম মেহনতত ধুনীয়াকৈ এখন ৱাল নহয়, তাৰে লগত আৰু 2-3খন ৱাল সুন্দৰভাৱে ভাঙি পেলাব পাৰিব। আল্টিমেটলি আমাৰ জীৱনত আমি যদি চিন্তা কৰি চাওঁ, এনেকুৱা টুলছ লাগিব, আপোনাক টেকনিক লাগিব, ষ্ট্ৰেটেজি লাগিব, যিটোৰ জৰিয়তে আপুনি সফলতা অৰ্জন কৰিব পাৰিব। গতিকে এইটো কোৰ্ছে আপোনাক দিব পাৰে তেনেকুৱা এটা ছাকচেছ। গতিকে মোৰ 22টা বছৰৰ এক্সপিৰিয়েঞ্চ মই ইয়াত সন্নিৱিষ্ট কৰিছোঁ। গতিকে আপুনি বিচাৰে জীৱনত যে একজাক্ট কি, ধৰি লওক এখন দৰ্জাত আপোনাক 20টা চাবি দিছে, এই 20টা চাবিত আপুনি কোনটো চাবি দিলে দুৱাৰখন খুলিব? আপুনি মটিভেশ্যন আছে, চব আছে, কিন্তু আপুনি দুৱাৰখন একেই দেখাত চাবি, কিন্তু প্ৰথম চাবি দিছে, দ্বিতীয় দিছে, আপুনি ফাৰ্ষ্টেশ্যন হৈ আছে, কিন্তু আপুনি 100% দুৱাৰখন খুলিব পৰা নাই। এই কোৰ্সটোৱে আপোনাক একজাক্ট
কি কৰিলে আপুনি সফলতা পাব সেই একজাক্ট কিটো দিব গতিকে আপুনি নিশ্চয় এই 21 ডেজৰ ভিতৰত এই কোৰ্সটোৱে আপোনাক দিব what we need is a complete solution for success যেনে আমাৰ belief system goal setting system emotional mastery skill and competency mindset tools and technique সকলোখিনি আপুনি এইটো কোৰ্সত পাব গতিকে ইয়াৰ পিছত আপুনি মাল্টিপ্লিকেশন কেনেকৈ কৰে টিমৰ মাজত রাইট ডুপ্লিকেশন সিস্টেম কি এই সকলোখিনি আপুনি পাব যদি আপুনি আমল কৰে মই আপোনাক 100% শিওর দিব পাৰো আগুৱাই যাব পাৰিব আৰু সফলতা আপোনাৰ ভৰিৰ কদম চুমিব গতিকে এইটো কোৰ্সে আপোনাক ডেভেলপ কৰিব তিনিটা ঠাইত এই মাৰ্কেটিংটো কৰাৰ কাৰণে এই বিজনেছটো কৰাৰ কাৰণে তিনিটা ঠাইত আপোনাৰ ডেভেলপ কৰিব লগা আছে কিয়নো আপোনাৰ পাৰ্সোনাল মাষ্টাৰীৰ প্ৰয়োজন আছে স্কিল এণ্ড কম্পিটেন্সি মাষ্টাৰীৰ প্ৰয়োজন আছে লিডাৰশ্বিপ এণ্ড বিজনেছ মাল্টিপ্লিকেশনৰ প্ৰয়োজন আছে গতিকে তিনিটা এৰিয়াত এইটো কোৰ্স ডিজাইন কৰা হৈছে ফাষ্টেষ্ট ৰিজাল্ট আৰু লাষ্ট ট্ৰান্সফৰমেশন মনত ৰাখিব ফাষ্টেষ্ট মই ৰিপিট কৰিছো ফাষ্টেষ্ট ৰিজাল্ট লাষ্ট ট্ৰান্সফৰমেশন কোৰ্স এইটো কোনো এডুকেশনৰ কাৰণে নহয় মোটিভেশনৰ কাৰণে নহয় মনত ৰাখিব বন্ধুসকল এইটো কোৰ্সে আপোনাক আপলিফ্ট কৰিব কোৱালিটি আপোনাক ডেভেলপ কৰিব আপোনাৰ লাইফত যিকোনো আপুনি ব্যৱসায়ত যাওক আপোনাৰ 100% এইটো কোৰ্সে আপোনাক মদত কৰিব এইটোত সহায় কৰিব গতিকে আপোনাৰ কি কি হ'ব পাৰে যেনে বিলিফ সিস্টেম মোটিভেশন কনফিডেন্স হ্যাপিনেস সিস্টেম ইয়াৰ পিছত আপোনাৰ বহুত ভয় ডাউট এইবিলাক আপোনাৰ ক্ৰাশ কৰি দিব আপোনাৰ সপোনক বাস্তৱত ৰূপ দিব পাৰিব সাবকনসিয়াস মাইন্ডৰ ওপৰত ইয়াত কাম কৰা হ'ব ডেইলি পিডিএ গোল এইবিলাক আছেই তাৰ পিছতো আপোনাৰ ৰিজাল্ট নাই ৰাইট কিন্তু আপুনি যদি চাই এভৰিথিং দিস বিজনেস এইটো বিজনেসে আপোনাক কিয় কৰিব কি বিজনেস কেনেকৈ কৰিব মাইন্ডসেট কেনেকুৱা হোৱা উচিত পাৰ্সোনালিটি কেনেকুৱা হোৱা উচিত কিয় এই বিজনেসটোত বহুত মানুহে ফেল হয় নেগেটিভিটি ইমান কিয় এইটো বিজনেস পাৰ্ট টাইম কেনেকৈ কৰিম ইয়াৰ সাইকোলজি কি সকলোখিনি অল স্কিল ইন ডিটেইল যেনে লিষ্ট মেকিং কেনেকৈ কৰিব আপুনি এজন ব্যক্তিৰ সিলেকশন কেনেকৈ কৰিব সেই লিষ্টৰ পৰা এপ্ৰোচিং কেনেকৈ কৰিব অচিনাকি মানুহক প্ৰস্পেক্টিং আপুনি কেনেকৈ কৰিব মানুহজনক প্লানছো কেনেকৈ কৰিব এপইন্টমেন্ট ফোনত আপুনি কেনেকৈ ল'ব হলত মিটিং কেনেকৈ কৰিব সেল ক্লোজ কেনেকৈ কৰিব ষ্টৰী আপোনাৰ ষ্টৰীটোৰ কেনেকৈ টেলিং কৰিব ইয়াৰ পিছত সোশ্যাল মিডিয়াৰ ওপৰত আপুনি বিজনেছটো কেনেকৈ ডেভেলপ কৰিব আপুনি ৰেডি আছে নিশ্চয় 21 ডেজত আপুনি ইমপ্লিমেন্টেশন কৰিব লাগিব এক্সিকিউশন কৰিব লাগিব ট্ৰান্সফৰমেশন হ'ব আৰু এটা হেবিট ফৰ্মেশন হৈ যাব যদি আপুনি এইটো ব্যৱসায়ত সাকসেস হ'ব বিচাৰে কাৰণ ইয়াৰ ফৰ্মুলা আপুনি জানিব লাগিব ৰাইট গতিকে এইটো ব্যৱহাৰৰ ক্ষেত্ৰত মই প্ৰত্যেক দিন আপোনাক এটা ভিডিও দিম এটা সুন্দৰ পাৱাৰফুল কন্টেন্ট থাকিব ইয়াত আপুনি ডেইলি 1 ঘণ্টা সময় যদি আপুনি উলিয়াই লয় আপুনি এইটো ডিপেন্ড কৰিব আপুনি কেনেকৈ লাৰ্ন কৰিব আপুনি এইটো ভিডিও চাব আৰু ইয়াত ইমপ্লিমেন্টেশন কৰাৰ কাৰণে যত্ন কৰিব এইটো আপোনাক এনেকুৱা এটা সাকসেস দিব যত আপুনি অটো মুডত এই সাকসেসটো ল'ব পাৰিব এইটো কোৰ্সে আপোনাক এনেকুৱা এটা শক্তি যোগাব সাবকনসিয়াস মাইন্ডত যত আপুনি কোনো পদ্ধেই আপুনি ফেইলিয়াৰ হোৱাৰ সম্ভাৱনা নাথাকে মনত ৰাখিব নলেজ ইজ টুলস ইউটিলাইজ নলেজ ইজ পাৱাৰ গতিকে নলেজ আপুনি পাব কিন্তু যদি ইউটিলাইজেশন নকৰে তেতিয়াহলে আপুনি আপোনাৰ লাইফত ট্ৰান্সফৰমেশন নহব 21 দিন পিছত আপুনি এজন নতুন ব্যক্তি হৈ পৰিব মই বিচাৰো আপুনি এটা সুন্দৰ এচিভমেন্ট লওক আপুনি এই পৃথিৱীক সাৰপ্ৰাইজ কৰি দিয়ক যাতে এই কোৰ্সটোৰ জৰিয়তে 100% আপুনি সাকসেস হৈ ৰাইজক দেখুৱাব পাৰে ৰাইট গতিকে আপোনাক মই এই কোৰ্সটোৰ সামিল হোৱাৰ লগে লগে মই আপোনাক কেইটামান সাজেশন দিব বিচাৰিছো প্ৰথম কথা হৈছে আপুনি এটা নোটবুক কিনি লওক বা ডায়েৰী এটা কিনি লওক এই ডায়েৰীত আপুনি সুন্দৰভাৱে আপুনি কিছুমান কথা লিখক তিনিটা মাহত আপুনি কিমান ইনকাম কৰিছে পাৰ্সোনাল স্পন্সৰিং আপুনি কিমান কৰিছে প্ৰডাক্ট ৰিটেইলিং কিমান কৰিছে আপুনি আপোনাৰ টিমত কিমান ভলিউম হৈছে আৰু সিগনিফিকেন্ট এচিভমেন্ট কিমান হৈছে যদি আপুনি এইখিনি ডায়েৰীত নোট কৰক আপুনি নিশ্চয় কিবা এটা এই কোৰ্সটোৰ পৰা বিচাৰে গতিকে আপোনাৰ জীৱনত আপুনি বিজনেস গোল তিনিটা টপ 3 আপোনাৰ বিজনেস গোল লিখক যেটো আপনি এই 21 ডেজৰ পিছত কমপ্লিট কৰিব বিচাৰে ৰাইট গতিকে মই জানিব বিচাৰিম
যে প্ৰত্যেকজন ব্যক্তিয়ে এই কোৰ্সটোৰ ক্ষেত্ৰত আগ্ৰহী নহয়নে বাৰু মই এতিয়া আগবাঢ়িছো সফলতা পাবৰ কাৰণে 8 কি ফেক্টৰ ফৰ মেচিভ সাকসেস মই বিভিন্ন কিতাপ পঢ়াৰ পিছত বিভিন্ন মিটিং সেমিনাৰ 22টা বছৰত হিসাব নাই কিমান কৰিছো কিমান ঠাইত গৈছো কিমান পইচা খৰচ কৰিছো এই 8টা কি ফেক্টৰ আজি মই আপোনাৰ মাজত শেয়াৰ কৰিম যে 8টা কি ফেক্টৰে আপোনাক মেচিভ সাকসেসত সহায় কৰিব আজি আমি সিক্রেট অফ সাকসেসৰ ডিকোড কৰিম সিক্রেট অফ সাকসেস আপুনি জানি যায় ডেফিনেটলি সফল আপনি হ'ব পাৰিব আই উইশ মেচিভ success for you. Success is a subject like mathematics or physics and it has its own set of principle. Apuni success eneko eta bostu ei eta bikhoy bostu eta subject eta nisina jane mathematics physics chemistry yer eta nija siddhanto ase kiona apuni physics jenekoi poribo mathematics jenekoi porile nohobo right gotike সফলতা পাব লাগিলে আপোনাৰ প্ৰত্যেকটা ফিল্ডতেই আপুনি যি কোনো ধৰি লওক ডক্টৰ হ'ব বিচাৰিছে ডক্টৰৰ সিদ্ধান্ত বেলেগ চাৰ্টাৰ্ড একাউন্টেন্ট হ'ব বিচাৰিছে লয়াৰ্স হ'ব বিচাৰিছে আপুনি পলিটিশিয়ান হ'ব বিচাৰিছে সবৰে সাকসেস ফ্যাক্টৰ বেলেগ বেলেগ গতিকে আমাৰ এইটো বিজনেছৰো সাকসেস ফ্যাক্টৰ বেলেগ গতিকে এভৰি ফিল্ডত আপুনি এই 8টা যদি সাকসেস ফ্যাক্টৰ আপুনি ইমপ্লিমেন্টেশন কৰে মই শিওৰ ভগৱানৰ আশীৰ্বাদত আপুনি 100% জিতিব পাৰিব এইটো কোর্স ডিজাইন করা হয়েছে 100% আপনার মেসিভ রিজাল্ট লাস্টিং ট্রান্সফরমেশনের কারণে মই এতিয়া এটা কই এই 8 কি ফ্যাক্টর কি এইটোৰ বিষয় আলোচনা কৰিম গতিকে সাকসেস ফ্যাক্টর 1 এম্পাওয়ারিং বিলিফ সিস্টেম মেজরিটি ব্যক্তিয়ে আজি আপুনি চাব 3 বছৰ বয়সৰ পৰা যেতিয়াৰ পৰা আপুনি কব জনা হৈছে শুনিছে বিভিন্ন আপোনাৰ পৰিবেশত যেনে আপোনাৰ মা দেউতাৰ ঘৰুৱা যেটো পৰিবেশ আপোনাৰ স্কুল কলেজৰ এটা পৰিবেশ ফ্ৰেন্ড সাৰ্কলৰ এটা পৰিবেশ ৰিলেটিভছৰ এটা পৰিবেশ আৰু আপোনাৰ সাৰাউণ্ডিং এৰিয়াৰ এটা পৰিবেশ আমাৰ দেশৰ নীতি নিয়ম এক পৰিবেশত আমি যেতিয়া ডাঙৰ দিগল হওঁ আমাৰ এটা অল বিলিফ সিস্টেম ক্ৰিয়েট হয় ধৰি লওক আপোনাক যদি কোনোবাই কয় যে আপুনি মান্থলি 1 লাখ টকা ইনকাম কৰিব পাৰিব কাৰণ আপোনাৰ গোটেই খানদানত 1 লাখ টকা ইনকাম কৰা ব্যক্তি নাই দেশ বিদেশৰ ভ্ৰমণ কৰা ব্যক্তি নাই তেতিয়াহলে আপোনাৰ পৰিয়ালত নাই গতিকে আপুনি মনত চিন্তা কৰে যে মোৰ হবনে আপোনাক অল বিলিফ সিস্টেম আপোনাক আগুৰি ধৰে যাৰ বিনিময়ত আপুনি আগুৱাই যোৱাত অসুবিধা পায় গতিকে আমি এইটো কোৰ্সৰ জৰিয়তে আপোনাৰ অল বিলিফ সিস্টেমটো কেনেকৈ ব্ৰেক কৰি নতুন বিলিফ সিস্টেম আমি ইনষ্টল কৰিম গতিকে 21 ডেজত আপুনি গম পাব এটা নতুন বিলিফ সিস্টেমে আপোনাক এটা নতুন সাকসেস দিব পাৰে কাৰণ পুৰণা বিলিফ সিস্টেমে আপোনাক সাকসেস দিব নোৱাৰে কাৰণ যদি আপুনি এটা অসমীয়াত কটু বাক্য এটা আছে আপুনি যি কৰিছে যদি আপনি পৰিৱৰ্তন নহয় যদি আপুনি যি কৰিছে সেয়া যদি কৰি থাকে বৰ্তমান যি পাইছে সেয়া পাব যদি আপনি পৰিৱৰ্তন নহয় 2 নম্বৰ সাকসেস ফ্যাক্টৰ গোল সেটিং সিস্টেম আপুনি যি সাকসেস বিচাৰিছে তাৰ ওপৰত এটা গোল সেটিং কৰিব লাগিব গোল সেটিং যেতিয়া আপনি এই 21 ডেজতে আপুনি পাব গোল সেটিং সিস্টেমটো যেটো গোল সেটিং সিস্টেমত আপুনি সুন্দৰভাৱে গোল কেনেকৈ এচিভ কৰিব লাগে কেনেকৈ বনাব লাগে গুটেইখিনি আপুনি পাব 3 নম্বৰ সাকসেস ফ্যাক্টৰ হৈছে সাকসেস প্ৰিন্সিপল প্ৰত্যেকটা ঠাইত সাকসেস প্ৰিন্সিপল বেলেগ লয়াৰৰ বেলেগ ডক্টৰৰ বেলেগ ইঞ্জিনিয়াৰৰ বেলেগ কিন্তু আমাৰ এই বিজনেছটো আপোনাৰ সাকসেস প্ৰিন্সিপল বেলেগ ইয়াতে আপোনাৰ কোর্সটোত আপুনি সাকসেস প্ৰিন্সিপলৰ বিষয়ে জানিব পাৰিব গতিকে 4 নম্বৰ সাকসেস ফ্যাক্টৰ হৈছে ৰিলেভেন্ট স্কিল সাকসেস হোৱাৰ কাৰণে যি স্কিলৰ প্ৰয়োজন 100% সেই স্কিলও আপোনাক প্ৰয়োজন হ'ব গতিকে এইটো কোর্সত আপুনি এই স্কিলটো পাব সাকসেস ফ্যাক্টৰ 5 এক্সিলেন্ট টুল কিট মই এটা উদাহৰণ দিছো ধৰি লওক আপুনি গাড়ীখন পামচাৰ হৈছে 4 জন ব্যক্তি আপুনি গাড়ীত বহিছিল আপুনি ওলাই আহি যদি গাড়ীৰ চকাটো গাড়ীখন ডাঙি লিকটো যদি আপুনি মাৰিব বিচাৰে পসিবল নহয় বহুত কষ্ট হ'ব নহয় জানো কিন্তু আপুনি যদি চিন্তা কৰে সাধাৰণ জেগ এটা যদি লৈ লয় যদি আপুনি ৰেঞ্চ এটাটো যদি থাকে এই ৰেঞ্চৰ দ্বাৰা জেগটোৰ দ্বাৰা আপুনি ধুনিয়াকৈ পামচাৰটো গাঁঠি ল'ব পাৰিব গতিকে আপোনাৰ জীৱনত এটা সাকসেস হোৱাৰ কাৰণে এক্সিলেন্ট টুলস কিটৰো বহুত প্ৰয়োজন গতিকে এইটো কোর্স এটা আপোনাৰ কাৰণে এক্সিলেন্ট টুল কিট হ'ব পাৰে গতিকে ম্যাক্সিমাম পিপল আজিৰ ডেটত
মেক্সিমাম মানুহে ষ্ট্ৰাগল কৰি আছে, কিয়নো তেওঁৰ কোনো টুলছ নাই জীৱনটোক চলাই নিয়াৰ কাৰণে। সাকসেস ফ্যাক্টর 6, কাৰণ আপুনি জানে Rome was not built in a day. ৰোম নগৰখন একেদিনে তৈয়াৰ হোৱা নাছিল। সাকসেস একেদিনে নাহে। বহুত মানুহে ভাবে যে সাকসেস মোৰ হোৱা নাই, কিয় এমাহ কৰিব, দুমাহ কৰিব, 3 মাহ কৰিব, তাৰ পিছত বাদ দি দিয়ে, এটাৰ পিছত এটা, আনটোৰ পিছত আৰু এটা, এনেকৈ বাগৰি ফুৰে। কাৰণ আপুনি জানে লৰা কেকৰাৰ তেল নাথাকে। আপুনি এটা ঠাইত থাকিব লাগিব, কিন্তু এজন ব্যক্তিয়ে সফলতা পাবৰ কাৰণে সদায় তেওঁক ৰিচুৱেলৰ বহুত প্ৰয়োজন, পাৱাৰফুল ৰিচুৱেল লাগিব। সেই ৰিচুৱেল যেতিয়া কণ্টিনিউয়াছ কৰিব, ই অভ্যাসত পৰিণত হ'ব। কাৰণ অভ্যাস যেতিয়া হৈ যাব আপোনাক, সেই অভ্যাসে আপোনাক সাকসেস কৰাব। আমাৰ কালাম সাহেবে এটা কথা কৈছিল, আপুনি যদি সফলতা পাব বিচাৰে তেতিয়াহ'লে আপুনি ডেইলি হেবিট বনাওক, ভাল ভাল কিছুমান অভ্যাস কৰক, আৰু সেই ভাল অভ্যাসে আপোনাক সফলতাৰ উচ্চ শিখৰলৈ লৈ যাব। গতিকে আমি এইটো কোৰ্সত এনেকুৱা বহুত হেবিট ৰিচুৱেলছ আমি আলোচনা কৰিম, যিটোৱে আপোনাৰ উচ্চ শিখৰত লৈ যোৱাত সহায় কৰিব। এতিয়া আপুনি চাওক 7 নম্বৰ যিটো সাকসেস ফ্যাক্টৰ। আপুনি কি কাম কৰি আছে ডাঙৰ কথা নহয়, আপুনি যিটো কাম কৰি আছে তাত ৰিজাল্ট কি আহিছে, আপুনি মনিটৰিং কিমান কৰিছে। মেনি পিপল ফেল ইন লাইফ ইন স্পাইট অফ ওয়ার্কিং সো হার্ড বিকজ দে নেভার চেক if whatever they are doing is getting them result or not. Maximum ব্যক্তিয়ে কাম কৰি আছে, বহুত হাৰ্ড ওয়ার্কিং কৰি আছে, সব মানি আছে, মিটিং সেমিনাৰ সকলোৱে কৰি আছে, কিন্তু তাৰ পিছতো তেওঁ ফেল হৈছে। কিয়? তেওঁ যি কাম কৰিছে তেওঁ মনিটৰিং কৰিব পৰা নাই। মনিটৰিং যদি আপুনি নকৰে তেতিয়াহ'লে আপোনাৰ ৰিজাল্ট কেনেকৈ আহিব? গতিকে আপুনি কিমান ভাল কৰিছে, কিমান বেয়া কৰিছে। ধৰি লওক এখন মিটিং কৰি আহিলে আপুনি, বহুত মানুহে আপোনাক বাহ দিছে, কিন্তু বিজনেছ কিমান আহিছে ডিপেণ্ড কৰিব বিজনেছৰ ওপৰত। যদি আপোনাক মানুহে বাহ দিছে, বহুত ভাল লাগিছে, সকলো কথাই ভাল লাগে, ভাল লগাটোৱে আপোনাৰ পৰিচয় নহয়, কিন্তু ভাল লগাৰ পিছত আপোনাৰ বিজনেছ হ'ব লাগিব। যদি বিজনেছ হোৱা নাই তে আলটিমেটলি আপুনি মনিটৰিং কৰিব লাগিব, কৰবাত নহয় কৰবাত আপোনাৰ গণ্ডগোল হৈছে। গতিকে লাষ্ট বাট নট দ্য লিষ্ট, সাকসেস ফ্যাক্টর 8, ইমোশনাল থার্মোস্টেট। এইটোৰ ওপৰতো আপোনাক ডিপেণ্ড কৰিব। ধৰি লওক আপোনাৰ যদি ফেনৰ ৰেগুলেটৰ যদি থাকে, তাত এটা থাৰ্মোস্টেট থাকে। কেনেকুৱা? যদি 5ত লাগে আপোনাক ফেনখন 5ত ঘূৰিব, 4ত দিলে 4ত ঘূৰিব। ফ্ৰিজৰ এটা থাৰ্মোস্টেট আছে, এচিৰ এটা থাৰ্মোস্টেট আছে। ঠিক তেনেকৈ এইটো ব্যৱসায়ত সাকসেস হ'ব লাগিলেও আপোনাৰ থাৰ্মোস্টেট বহুত প্ৰয়োজন আছে। উই নিড টু develop the emotional capacity to keep moving in spite of all resistance and setbacks. আপোনাৰ জীৱনত বহুত ধুমুহা আহিব, যেতিয়া সফলতাৰ বাটত আগবাঢ়িব আপোনাক কোনোবাই সাথ নিদিব, আপোনাৰ ডেফিনেটলি নেগেটিভিটি আহিব। এইখিনিক আপুনি ইমোশনালি আপুনি ষ্ট্ৰং হ'ব লাগিব, কিয়নো ইমোশনালি ষ্ট্ৰং হ'লে সেটা আপোনাক ভাঙিব নোৱাৰে। কিয়নো আপুনি জানিব শস্য যেতিয়াই ফাটি যায় তেতিয়াই বীজ ৰোপণ হয়। গতিকে আপুনি শস্য এটা মাটিত দিয়াৰ লগে লগে মাটি কি কাৰণত ফাট মেলে? শস্য উপজাৰ কাৰণে। গতিকে আপোনাৰ জীৱনতো ষ্ট্ৰাগল আহিব, আনকমফৰ্টেবল লাগিব আপোনাৰ। এই ইমোশনাল থাৰ্মোস্টেট যদি আপোনাৰ থাকে তেতিয়াহ'লে আপোনাক কোনো ভাঙিব নোৱাৰে। গতিকে এইটো কোৰ্সে আপোনাক 100% এই গোটেই কামখিনি আপোনাক দিব পাৰিব। দিস কোৰ্স ইজ নট এবাউট নলেজ শ্বেয়াৰিং, দিস কোৰ্স ইজ এবাউট ৰিজাল্ট এণ্ড ট্ৰান্সফৰমেশ্যন। গতিকে আপোনাক আমি ডিকোড কৰিব বিচাৰিছো টোটেল সিক্ৰেট অফ সাকসেসৰ ক্ষেত্ৰত। গতিকে মই আপোনাক পুনৰ লগ পাম। আপোনালোকে নিশ্চয় গম পালে এই কোৰ্সটোত কি হ'ব। 100% ডেডিকেশ্যনৰ সৈতে মোৰ লগত থাকে, ডেফিনেটলি এইটো সিস্টেমৰ পৰা বহুত কিবা কিবি পাব। গতিকে মই আজি ইমানতে শেষ কৰিছো। থ্যাংক ইউ সো মাচ, হ্যাভ এ গ্ৰেট ডে।